নতুন মটৰ বাহন আইন 2019 অতিক্ৰম কৰিলে সকলো সীমা 1,40,700 টকাৰ জৰিমনা ভৰিলে এখন গাড়ীয়ে। হয় বন্ধুসকল, অতিক্ৰম কৰিলে সকলো সীমা 1,41,700 টকাৰ জৰিমনা ভৰিলে এখন গাড়ীয়ে। হেল্ল' ফ্ৰেণ্ডসকল, আপোনালোকৰ ওচৰত আজি এটা ভিডিঅ' লৈ আহিছোঁ। যি ভিডিঅ'টো হ'ল বৰ্তমান আমাৰ ভাৰতবৰ্ষত যি নতুন মটৰ বাহন আইন 2019 কাৰ্যকৰী হৈছে, তাৰ পিছৰ পৰা দেশত অভাৱনীয়ভাৱে চালান কটা খবৰ সদায় আহি আছে। কেতিয়াবা এই চালানৰ মূল্য ইমানেই বেছি হৈছে যে গাড়ীখনৰ গৰাকীয়ে নিজৰ গাড়ীখনকে আৰক্ষীক গতাই দিবলগীয়া হৈছে। এনেকুৱা পৰিস্থিতিত সঁচাকৈ বৰ অকল্পনীয় কিছুমান বাতৰি সদায় আহি আছে। আজি ঠিক তেনেকুৱাই এটা বাতৰি আপোনালোকৰ ওচৰত আগবঢ়াবলৈ লৈছোঁ। হয় বন্ধুসকল, নতুন মটৰ বাহন আইন 2019 কাৰ্যকৰী হোৱাৰ পাছৰে পৰা দেশৰ বিভিন্ন প্ৰান্তত অভাৱনীয় তথা অকল্পনীয় হাৰত চালান কটা খবৰ পোহৰলৈ আহি আছে। চালানৰ বাবে ক'ৰবাত গৰাকীয়ে গাড়ী জ্বলাইছে, ক'ৰবাত আকৌ নিজৰ গাড়ীখনকে গতাই দিছে আৰক্ষীৰ হাতত। মুঠতে নতুন বাহন আইনে জ্বলা কলা খুৱাইছে গোটেই সৰ্বসাধাৰণ ৰাজ্যক, গোটেই দেশবাসীক। এনে এটা ঘটনা আজি কিছুদিন আগতে নতুন দিল্লীত ঘটি যায়। দিল্লীৰ ৰোহিণী আদালতত ৰাজস্থানৰ এগৰাকী ট্ৰাকৰ গৰাকীয়ে 1,41,700 টকাৰ চালানৰ ধনৰাশি প্ৰদান কৰিবলগীয়া হয়। ৰাজস্থানৰ বিকানেৰ নিবাসী লোকজনৰ ট্ৰাকখনৰ অভাৰলোডৰ বাবে 5 ছেপ্টেম্বৰত দিল্লীৰ যান-বাহন আৰক্ষীয়ে 70,000 টকাৰ চালান কাটিছিল। তদুপৰি অভাৰলোডৰ বাবে মালিকৰ ওপৰতো 70,000 টকাৰ চালান কাটে। এই সন্দৰ্ভত ট্ৰাকৰ গৰাকীয়ে কয় যে 1,40,000ৰ উপৰিও অতিৰিক্তভাৱে আৰু 1700 টকাৰ চালান কাটিছিল। মুঠ 1,41,700 টকা তেওঁ 9 ছেপ্টেম্বৰত দিল্লীৰ ৰোহিণী আদালতত প্ৰদান কৰে বুলি জনায়। নতুন মটৰ বাহন আইন 2019 কাৰ্যকৰী হোৱাৰ পাছত বহুতৰ পৰা জৰিমনা হিচাপে 15,000, 25,000, 60,000, 40,000, 70,000 এনেকুৱা ধৰণৰ চালান কটাৰ উদাহৰণ আহি আছে। উল্লেখযোগ্য যে এই আইনৰ জৰিমনাৰে প্ৰথম 5 দিনত উৰিষ্যাত 1 কোটি টকা, হাৰিয়ানাত 52 লাখ টকা, পশ্চিমবংগত 95 লাখ টকা ৰাজহ সংগ্ৰহ কৰিছে যান-বাহন আৰক্ষীয়ে।